হয় বৰ্তমান মই উপস্থিত আছোঁ মৰাণৰ লাচিত নগৰত তৈলক্যনাথ গগৈ পথত আৰু ইয়াতে ঘৰ আছে মৰাণ মহিলা মহাবিদ্যালয়ত কৰ্মৰত এজন অধ্যাপক আৰু চিত্ৰশিল্পী দেৱব্ৰত মহন্ত ইতিমধ্যে জৰ্জিয়াত অনুষ্ঠিত চিত্ৰৰ প্ৰদৰ্শনীত তেখেতৰ এখন ছবি প্ৰদৰ্শনীত প্ৰদৰ্শনৰ বাবে চিলেক্ট হৈছে আৰু তাত প্ৰদৰ্শনত অন্তৰ্ভুক্ত কৰা হৈছে আৰু এই জৰ্জিয়াত অনুষ্ঠিত চিত্ৰ প্ৰদৰ্শনীত প্ৰায় সোতৰখন দেশৰ প্ৰায় ফিফটি এইটগৰাকী চিত্ৰশিল্পীৰ চিত্ৰ প্ৰদৰ্শন কৰা হৈছে আমি পোনে পোনে তেওঁৰ অভিজ্ঞতা জানিব বিচাৰিম আমি গম পাইছোঁ যে তেখেতে ইতিমধ্যে বিভিন্ন দেশত অনুষ্ঠিত চিত্ৰ প্ৰদৰ্শনীত তেখেতৰ চিত্ৰ প্ৰদৰ্শন হৈছে আৰু তেওঁ বহু জেগাত পদক লাভ কৰি সুনাম কঢ়িয়াই আনিবলৈ সক্ষম হৈছে তেওঁ মৰাণ মহিলা মহাবিদ্যালয়ত কৰ্মৰত এজন অধ্যাপক আৰু আমি এই সন্দৰ্ভত তেওঁৰ লগত পোনে পোনে প্ৰতিক্ৰিয়া জানিব বিচাৰিম হয় আপোনাৰ চিত্ৰ জৰ্জিয়াত অনুষ্ঠিত প্ৰদৰ্শনীত প্ৰদৰ্শন হৈ আছে কি ক'ব কেনে অনুভৱ হয় ভাল লাগিছে এনেকৈ পৃথিৱীৰ বেলেগ বেলেগ মানে বহুতবিলাক ঠাইলৈ মোৰ ছবি গৈছে বা মই নিজেও গৈছোঁ বা দুয়োখন দেশলৈ বা যদিও চাবলৈ যাব পৰা নাই যে কিন্তু জৰ্জিয়াত প্ৰথম মোৰ ছবি মোৰ সৃষ্টি মানে ডিছপ্লে হৈছে প্ৰদৰ্শিত হৈছে বা জৰ্জিয়া অডিয়েঞ্চে মোৰ ছবি চাবলৈ পাইছে গতিকে ভাল লাগিছে

আমি কিবা এটা ষ্টেপ ল'ব লগা হয় আৰু সেই ষ্টেপটো এটা জাৰ্ণি এই কাইণ্ড অফ জাৰ্ণি আৰু সেই প্ৰথম মানে কামটোৰ ক্ষেত্ৰত আগবাঢ়িবৰ কাৰণে কামটোৰ ক্ষেত্ৰত আগবাঢ়িবৰ কাৰণে এই কামটো কৰিব লগা হয় আৰু সেইকাৰণে নাম দিছোঁ জাৰ্ণি ইন চাৰ্জ অফ জাৰ্ণি অৰ্থাৎ যাত্ৰাৰ অনুসন্ধানত এটা যাত্ৰা সেই তেনেকুৱা ধৰণৰ কনচেপ্ট লৈ পিনি এই ছবিখন আঁকিছিলি আৰু সেই কনচেপ্টটোৱে মই কলিকতালৈ যাওঁতে কনচেপ্টটো মনলৈ আহিছে যে কলিকতালৈ মই কি আহিছোঁ কিবা এটা কামৰ কাৰণে আহিছোঁ আৰু সেই কনচেপ্টটো মোৰ তেতিয়া আহিছিল আৰু সেইটো লৈ পিনি মই ছবিখন আঁকিছিলোঁ ইয়াৰ পূৰ্বে কোন কোন দেশত আপোনাৰ প্ৰদৰ্শন কৰা হৈছে শ্ৰীলংকা কলমবোধ হৈছে তাততো মই বেছ কেইদিনমান এটা আহিছিলে মোৰ সেইখন ছবি মানে শ্ৰীলংকা কলমবোত তাৰপিছত কোৰিয়াৰ হেগামগং থিং মিউজিয়ামত মোৰ ছবি এখন সংৰক্ষিত হৈছিলে আৰু তাৰপিছত হাংগেৰী তাৰপৰা ম্যানমাৰ তাৰপৰা ইণ্ডোনেছিয়া তাৰপৰা জৰ্দান ইজিপ্ত এই তেনেকৈ মানে প্ৰায় বহুত নেডাৰলেণ্ডৰ হেগ আৰু ইটালী আনকি কে মিউজিয়ামতো মোৰ ছবি মানে প্ৰদৰ্শিত হৈছে সেই তেনেকৈ বিভিন্ন জেগালৈ গৈছে মোৰ ছবি দেশত বা ৰাজ্যত কোন কোন প্ৰান্তত চিত্ৰ প্ৰদৰ্শনত অংশগ্ৰহণ কৰিছোঁ এনেই দেশৰ নিউ দিল্লীত মানে কেইবাটাও শিল্প অনুষ্ঠানৰ অনুষ্ঠানত অংশগ্ৰহণ কৰিছোঁ তাত পদকী বিয়ো আহিছে আৰু তাৰপৰা উত্তৰ প্ৰদেশৰ শিল্পানুষ্ঠানৰ বিভিন্ন প্ৰতিযোগিতাত মানে পদক পাই আছোঁ বা এৱাৰ্ডো আহিছে কেইবাটাও আহিছে আৰু সেই তেনেকৈ উত্তৰাখণ্ড তাৰপিছত এনেকৈ সেই তেনেকুৱা ধৰণৰ এবাৰ কৰ্ণাটক সেই তেনেকুৱা ধৰণৰ মানে জেগালৈ গৈছে তাৰপৰা আমাৰ অসমৰ গুৱাহাটী গুৱাহাটীবিলাকত আৰু আজিলৈকে ক'ৰবাত বঁটা লাভ কৰিছিল বতাহ মানে বহুত মানে বহুতখিনি আছিলে কম্পিটিশ্যনত বা পুৰস্কাৰ সেই তেনেকুৱা আহিছে যথেষ্টখিনি আহিছে ধৰি লওক এই মুহূৰ্তত মানে ক'বলৈ দিগদাৰ আহিলে যে চিত্ৰশিল্পত জড়িত হ'ব প্ৰথম আচলতে মই সৰুতে নিজেই আঁকিছিলোঁ বাকীবিলাক ল'ৰা ছোৱালী ঘৰতে কিন্তু পিছত মৰাণলৈ অহাৰ পিছত মই ধৰি লওক মৰাণৰ যিসকল মানে শিল্পী আছে এনেকে মৰাণৰ যিসকল শিল্পী আছে ধৰি লওক মৌ স্মৃদে পিংকি চুকি তেখেত ঢুকালে বা ৰবীন্দৰ তেখেতৰ ওচৰত অধ্যয়ন কৰিছোঁ প্ৰশিক্ষণ লৈছোঁ আৰু তাৰপিছত মানে যোৰহাট বা গুৱাহাটী বা বাহিৰৰ বা ভাৰতৰ বেলেগ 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 ৰাজ্যৰ আৰ্টিষ্ট বিলাকৰ লগত ফটোপকথনো বা আমাৰ এনেকুৱা তেওঁলোকৰ মানে আইডিয়া শিক্ষিৰ পৰা বহুতখিনি আইডিয়া মই লৈছোঁ অধ্যাপনৰ ক্ষেত্ৰতো মানে বহুত খিনি ধুনীয়াকে জীৱনটো কটাইছে বুলি মই ক'ব খুজিছো নাম কব নাই যে চাকৰি বাকৰি নকৰাকৈ অকল ছবি জৰিয়তে অকল ছবিৰ জৰিয়তে জীয়াই আছে কিন্তু যে মানে সেই মানে এনেকৈ মানে মানে সেই আৰু অকল ছবিৰ জৰিয়তে তেওঁলোকে ধৰি লওক মানে বহুত খোজ কালি বা মানে আৰু কি বহুত বা বিদেশলৈ যাব পাৰিছে ধৰি লওক যিখিনি মানে হয় মানে যিখিনি টকা দিয়ক সেইখিনি ছবিৰ জৰিয়তে অৰ্জন কৰিব পাৰিছে উপাৰ্জন কৰিব পাৰিছে হয় এই মুহূৰ্তত মই আপোনাক ধন্যবাদ জনাইছোঁ এয়া আছিল চিত্ৰশিল্পী দেৱব্ৰত মহন্তই তেওঁৰ এখন চিত্ৰ বৰ্তমান জৰ্জিয়াত অনুষ্ঠিত প্ৰদৰ্শনীত প্ৰদৰ্শন কৰা হৈছেশিল্পী দেৱমত মহন্তৰ বাসগৃহৰ পৰা এনি ভাৰত টুৱেণ্টি ফ'ৰৰ প্ৰথম প্ৰয়াস জুবিন গাৰ্গৰ গীতৰ প্ৰতিযোগিতা জুবিনৰ গানে কি আনে অডিশ্যনৰ বাবে যোগাযোগ কৰক